মোৰ বিষয়ে ভালকে মই প্ৰথমতে কৈ লওঁ মই কি কৰিম। মোৰ ইউটিউব চেনেলটো কাকো দেখি খোলা নাই। হেল্ল' এভৰিওৱান, মই পৰিয়ে পৰিফুকন ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ নিশ্চয় সকলো ভালেই আছে আৰু বৰ্তমান মোৰ ইমান ভালো নহয় কাৰণ চৰ্দি লাগি আছে, সেইবাবে বৰ বেছি ভাল নহয়। আৰু আজি ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাব কাৰণ আপোনালোকক মই কমিউনিটিত প্ৰশ্ন সুধিব কৈছিলোঁ, মানে মই এটা কমিউনিটি পোষ্ট দিছিলোঁ মোৰ বিষয়ে কিবা জানিব বিচাৰিলে সুধিবলৈ, আৰু তাৰে মই আজি প্ৰশ্নখিনি লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল। তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু শেষলৈকে চাই যাব। আৰু মই কুৱেশ্যনখিনি এখন কাগজত লিখি লৈছিলোঁ আৰু প্ৰথম কুৱেশ্যনটো হৈছে চয়নিকা গগৈ। চয়নিকা গগৈ সুধিছিলে, তুমি কিবা পঢ়ি আছা নে কি আৰু ঘৰত কোন কোন আছে জনাবাচোন। চয়নিকা, মই বৰ্তমান পঢ়া নাই, পঢ়া সামৰিলোঁ আৰু মোৰ ঘৰত আছে মা পাপা দাদা নবৌ আৰু ভতিজা এটা। বা আছিলে, বাক বিয়া দিলে যদিও বৰ্তমান ইয়াতে আছে কাৰণ বাই ইয়াৰ পৰাই পঢ়ি আছিলে, এম এ কৰি আছিলে, সেইটো কাৰণে বা বৰ্তমান ইয়াতে আছে। চয়নিকা, তোমাৰ আনচাৰ পাই গ'লা। তাৰপিছত সুধিছিলে কৃষ্ণামণি ব্লগছে সুধিছিলে, তোমাৰ ঘৰ ক'ত আৰু তুমি কোন ক্লাছত পঢ়ি আছা। কৃষ্ণামণি, মোৰ ঘৰ যোৰহাট তিতাবৰত আৰু মই 2019 বি এ পাছ কৰিলোঁ আৰু এবছৰীয়া প্ৰি প্ৰাইমেৰী কোৰ্চো কৰিলোঁ। তাৰপিছত 2020 মই ডি এল এডৰ এণ্ট্ৰেঞ্চ এক্সাম দিছিলোঁ কিন্তু ছিট নাপালোঁ। ছিট নোপোৱা কাৰণে বৰ্তমান এতিয়া মই ঘৰতে আছোঁ, একো পঢ়া নাই। আকৌ যদি পাৰোঁ আকৌ এণ্ট্ৰেঞ্চ দিম। কৃষ্ণামণি, তোমাৰ উত্তৰ পাই গ'লা নিশ্চয়। আৰু 3 নম্বৰ কুৱেশ্যনটো হৈছে শিৱসাগৰ ছোৱালী মৰিগাঁও বোৱাৰী বাইদেউজনীয়ে সুধিছিলে, পৰি তোমাৰ ইউটিউব চেনেলটো খোলা কিমান দিন হ'ল চেনেলটো খোলাৰ পৰা, তোমাৰ কিবা প্ৰব্লেম হৈছে নেকি। শিৱসাগৰ ছোৱালী মৰিগাঁও বোৱাৰী বাইদেউ, মোৰ ইউটিউব চেনেলটো খোলা 5 মাহ হৈছে। মোৰ যদি ভিডিঅ' চাই তেতিয়া গম পাব, ইউটিউব চেনেলত দেখাই থাকে ভিডিঅ' কেতিয়া দিয়া হৈছিলে। মোৰ ইউটিউব চেনেলটো খোলা 5 মাহ হৈছে আৰু চেনেলটো খোলাৰ পৰা মোৰ বৰ্তমান, মানে এতিয়া বৰ্তমান একো প্ৰব্লেম হোৱা নাই। কোনটো হৈছে কৰোণা লাইফষ্টাইল আছামিজ ব্লগ বাইদেউ সুধিছিলে, পৰি ইউটিউবৰ পৰা তুমি কি কি পাইছা জনাবা আৰু তুমি কি কি ভাল পোৱা। বাইদেউ, মই শ্বপিং কৰি ভাল পাওঁ আৰু খানা বনাই ভাল পাওঁ। ভাল বনাওঁ নে বেয়া বনাওঁ নাজানো কিন্তু বনাই ভাল পাওঁ। আৰু ইউটিউবৰ পৰা শিকিছোঁ যে সকলোৱে লাইফষ্টাইল বেলেগ বেলেগ আৰু সকলোৱে খোৱাৰ খাদ্যবোৰ বেলেগ বেলেগ আৰু সকলোৱে মানে কি কৰি ভাল পায় কি কি কৰি বেয়া পায় সেইবিলাক জানিব পাৰিছোঁ ইউটিউব চেনেলটো খোলাৰ পৰা। মানে আমি যি ভাবি থাকোঁ সেয়া অইনে বেলেগো ভাবিব পাৰে বা মানে সকলোৰে ভাবধাৰো বেলেগ বেলেগ, তাকে জানিব পাৰিছোঁ ইউটিউব চেনেলটো খোলাৰ পৰা। আৰবি ভইচ এণ্ড ব্লগে সুধিছে, ইউটিউবত আপোনাৰ উদ্দেশ্য সফল হৈছেনে, যদি হৈছে কাৰ বাবে সফল হৈছে আৰু যদি সফল হোৱা নাই কিয় হোৱা নাই জনাব। দাদা, মোৰ ইউটিউবত উদ্দেশ্য সফল হোৱা নাই কাৰণ ইউটিউব জগতত মই নতুন হয়, সেইবাবে কাৰণ 5 মাহ হৈছেহে মই এতিয়াই মোৰ উদ্দেশ্যটো সফল হোৱা নাই। তাৰপিছত সুধিছে তন্ময়ী সুধিছে, তোমাৰ বিষয়ে ভালকৈ জনাবা। মোৰ বিষয়ে ভালকৈ মই প্ৰথমতে কৈ লওঁ মই কি কৰি ভাল পাওঁ। মই ফাষ্টফুড খাই ভাল পাওঁ, তাৰপিছত ৰন্ধা বঢ়া কৰি ভাল পাওঁ আৰু শ্বপিং কৰি ভাল পাওঁ। আৰু মই কাকো বেয়া পাব নাজানো, মোক কিন্তু বেয়া পায়। মোক বেয়া পালেও মই কিন্তু বেয়া পোৱা মানুহখিনিক বেয়া মোক বেয়া পোৱা মানুহখিনিক মই বেয়া নাপাওঁ কাৰণ মই এটা কথাত বেয়া পাওঁ, মোক যদি কোনোবাই মিছা কথা কয় আৰু সেই মিছা কথাটো মই যদি পিছত গম পাওঁ মানে কথাটো মিছা বুলি, সেই মানুহজনক বা মানুহগৰাকীক বা যোনেই নহওক, ঘৰৰে হওক আন কোনোবাই হওক, মিছা কথা ক'লে মই বেয়া পাওঁ। আৰু মোৰ কাৰণে সকলো সমান, কোন ধনী কোন দুখীয়া সেইবিলাক নাই। মই এটাই জানো, দুখীয়া কাক কয়, যাৰ হাত ভৰি নাই সিহে প্ৰকৃততে দুখীয়া, যাৰ হাত ভৰি আছে সি কেতিয়াও দুখীয়া হ'ব নোৱাৰে। আৰু আমি সকলোৱে একেলগতে থাকিব লাগে, মানে কিবা এটা হ'লে কাকো এৰি দিব নালাগে, আমাৰ অসমখন বচাই ৰাখিব লাগে সকলো মিলি। আৰু সকলোৱে জানিব লাগে যে আমি সকলো এক হৈ থাকোঁ, সেনেকুৱা এটা মনোভাৱ লৈ থাকিব লাগে, মই সেইটো বিচাৰোঁ। আৰু মানে মই তেনেকুৱা এটা ভাৱ লৈ থাকোঁ সদায়। আৰু কি হয়, মই এটাই জানো, মানুহৰ প্ৰকৃত ধৰ্ম হৈছে মানুহে মানুহক ভাল পোৱা, তাৰ বাহিৰে মানুহৰ প্ৰকৃত ধৰ্ম বেলেগ হ'ব নোৱাৰে। আৰু সিমানখিনিয়ে। আৰু মই ফাষ্টফুড খাই ভাল পাওঁ জানো প্ৰথমতে। আৰু মই
তোমার বিষয়ে কোৱা বুলি ক'লে আচলতে মানে বহুত কথাই আহি পড়ে। আৰু এটা কথা হৈছে মই মোৰ খংটো বেছি, অলপ কথাতে পটককৈ মানে খং নুঠিলে নুঠে, খং উঠিলে বহুত বেছি খং উঠি যায়, আৰু সেই খংটো মই বেছি দেৰি কৰি থাকিবও নোৱাৰোঁ, পটককৈ মানে খংটো কমিও যায়। আৰু এটা কথা, কাকো কোন ভাল দেখিবলৈ, কোন ধুনীয়া কোন বেয়া মই সেইবিলাক নাভাবোঁ। ধুনীয়া আচলতে প্ৰকৃততে কয় যে যি মানুহৰ মনটো চাফা, যি মানুহৰ হৃদয়ৰ পৰা ধুনীয়া, সেই মানুহে প্ৰকৃততে ধুনীয়া। আৰু বাকী আমাৰ বাহ্যিক সৌন্দৰ্য দেখি কোনেও কাকো ধুনীয়া বুলি ক'লে মই বিশ্বাস নকৰোঁ। সেইবিলাক মই মানে মোৰ মতে সেইটোকে বুজোঁ, মই ধুনীয়া বুলি ক'লে মানে কি বুজোঁ সেইখিনি ভাবোঁ বা সেইখিনিকে বুজোঁ আৰু। আৰু এটা কথা মানে কি হয়, সকলোকে মই সহজতে বিশ্বাস কৰি লওঁ, পিছতহে ভাবি চাওঁ মই বিশ্বাস কৰিব লাগিছিলে নে নাই, নে যিকোনো কথা বা যিকোনো কাম সঁচা বুলি ভাবোঁ। আৰু প্ৰত্যেকটো কাম মোৰ ছিৰিয়াছলি, মই প্ৰত্যেকটো কামকে মানে খুব মানে মন দি কৰিব বিচাৰোঁ, আৰু কিবা এটা কাম সম্পূৰ্ণ নোহোৱালৈকে কৰিহে ভাল লাগে, সম্পূৰ্ণ কৰিহে ভাল লাগে। সেইখিনিয়ে আৰু কি ক'মনো, মোৰ বিষয়ে ক'বলৈ বহুতখিনিয়ে থাকে, এনেকৈ কৈ থাকিবলৈ ইমান ভাল নহয়, তথাপিতো তুমি যিমানখিনি পাৰো তোমাক কৈছোঁ আৰু তন্ময়ী। আৰু কি হয়, আৰু এটা কথা, মই যদি মানে কাৰোবাক সহায় কৰিব পাৰোঁ ন, তেতিয়া মোৰ ভাল লাগে মনটো। কোনোবাই যদি কয় কিবা এটা মোক কৰি দে, বা কিবা এটা মোক মানে মোক মোৰ লগত ওলাবি, ক'বলৈ যাম, বা কিবা যিকোনো ধৰণৰ সহায়, মই সেই ক্ষেত্ৰত না ক'ব নোৱাৰোঁ, কৰিহে ভাল লাগে। যদি কেনেবাকৈ নোৱাৰোঁ নহয়, মোৰ নিজকে মনটো বহুত বেয়া লাগি থাকে। আৰু বেলেগৰ কিছুমান কাম দেখিলেও মোৰ মানে যদি মানে শুদ্ধ নহয় কামটো, নিজকে মনটো মোৰ নিজৰে বেয়া লাগি যায়, তেনেকুৱা টাইপৰ মানে মানে নিজকেই মানে বহুত কিবা কিবা লাগে। আৰু মই পটককৈ মিছা কথা ক'ব নোৱাৰোঁ, আৰু মই যদি কেতিয়াবা মিছা কথা কওঁ নহয়, মোক যদি সেই কথাটো যদি দুবাৰ তিনিবাৰ সুধি দিয়ে নহয়, সঁচা কথাটো ওলাই যায়, মই মিছা ক'ব নোৱাৰোঁ কাকো। সিমানখিনিয়ে মোৰ বিষয়ে, আৰু কিনো ক'ম তোমাক, সিমানখিনিয়ে আৰু। আৰু মোৰ সিমানখিনিয়ে মানে কি, সিমানখিনিয়ে কথা ওলাই গৈ আছে ন। আৰু মই ভাবোঁ মই নিজকে মানে সফল নাগৰিক হিচাপে সদায় গঢ় দিব বিচাৰোঁ নিজেই নিজকে, কাৰণ আগবাঢ়ি যাব বিচাৰোঁ মোৰ পৰা কিছুমানে বা আন কোনোবাই জানক কিছুমান কথা, আৰু মই যিমানখিনি জানো সেইখিনি কথা যাতে মই বহলাই ক'ব পাৰোঁ, বা মোৰ পৰা কিছুমান মানুহ উপকৃত হওক বা নহওক, তথাপিতো মই নিজৰ ভাৱটো প্ৰকাশ কৰিব পাৰোঁ কাৰোবাৰ আগত, তেতিয়া ভাল লাগে ন মনটো। সিমানখিনিয়ে তন্ময়ী, মোৰ উত্তৰটো পাই গ'লা। আৰু নেক্সট কুৱেশ্যনটো হৈছে ডু ডায়েৰীয়ে সুধিছিলে তোমাৰ নিজৰ বিষয়ে কোৱা, একেটা কুৱেশ্যন আনচাৰটো পেলাই। আৰু পম্পীমণি ভ্লগছে সুধিছিলে তোমাৰ ঘৰ ক'তৰ কোন আছে, সেইটো কুৱেশ্যন মই আগত ক'লোঁ আৰু একেটা আনচাৰে হ'ব, গম পালাই নিশ্চয়। তাৰপৰা অসমীয়া ছোৱালী চুম্পী ভ্লগছে সুধিছিলে তুমি কেতিয়া ইউটিউব খুলিছিলা, মই ইউটিউব খুলি আজি 5 মাহ হৈ গৈছে। আৰু নেক্সট কুৱেশ্যন ময়ূৰ মৌচুমী ব্লগছে সুধিছিলে তোমাৰ চেনেলটো কিমান আগবাঢ়িছে অলপ ক'বা নেকি। বাইদেউ মোৰ চেনেলটো আগবাঢ়িবলৈ বহুতখিনি বাকী আছে, কাৰণ ইউটিউব চেনেলত মই নতুন হয়, সেইটো কাৰণে মোৰ চেনেলটো আধাই আগবঢ়া নাই, বহুতখিনি আছে আগবাঢ়িবলৈ। তাৰপৰা গৰিমানাথে সুধিছিলে তুমি কি খাই ভাল পোৱা, আৰু তুমি পঢ়ি আছা নে নাই ক'বা, আৰু যদি পঢ়ি আছা কোন ক্লাছত কৈ দিবা। গৰিমানাথ, মোৰ আনচাৰটো তুমি আগতে পালা চাগে, মই আগত কৈ আহিলোঁ। আৰু ববিতাজ কিটচেন এণ্ড ভ্লগে সুধিছিলে তুমি ইউটিউব চেনেলটো কিয় আৰু কাক দেখি তোমাৰ ভ্লগ কৰিব মন গ'ল বা চেনেলটো খুলিলা জনাবা। মোৰ ইউটিউব চেনেলটো কাকো দেখি খোলা নাই, মই নিজৰ ইচ্ছাত খুলিছোঁ আৰু নিজৰ মনৰ পৰাই খুলিছোঁ, কাৰণ মই এনেকুৱা নিজে যি কৰোঁ কি নকৰোঁ, মোৰ লাইফষ্টাইলটো মানে মই কৰাখিনি অলপমান আনেও জানক বা মোৰ পৰা কিছুমানে হয়তো কৈছোঁৱে মোৰ বিষয়ে কওঁতে মানে মনৰ ভাৱখিনি কাৰোবাৰ আগত প্ৰকাশ কৰিব পালে ভাল লাগে, সেইবাবে মই চেনেলটো খুলিলোঁ। আৰু চেনেলটো খুলিম বুলি মই আগতেই ভাবি আছিলোঁ, কিন্তু কি হৈছে মই পঢ়া এতিয়া শেষ কৰা নাই, তথাপিতো আজৰি হৈছোঁ কাৰণে এতিয়া খুলিবলৈ ধৰিছোঁ, মানে বনাবলৈ ব্লগ বনাবলৈ লৈছোঁ, কিন্তু আগতেই বনাম বুলি ভাবিছিলোঁ আৰু এতিয়াহে মানে এটা সময় পোৱা নিচিনা হৈছিলে, কাৰণ এতিয়া মই এনেই আছোঁ যিহেতু আজৰি সময়, সেইবাবে খুলি ল'লোঁ, আৰু মই কাকো দেখি খোলা নাই। আৰু সজিনৰ ক্ৰিয়েকশ্যন ষ্ট্ৰিচ এণ্ড ষ্টাইলে সুধিছিলে তোমাৰ ঘৰ ক'ত, কি পঢ়ি আছা, কিমান ইয়াৰত মেট্ৰিক দিছা জনাবাচোন। মোৰ ঘৰ ক'ত বাকীখিনি আনচাৰ পালে, কিন্তু মেট্ৰিক দিছিলোঁ মই 2014ত। আৰু নেক্সট কুৱেশ্যন হৈছে নিহাৰিকাজ ৰেচিপি এণ্ড ব্লগে সুধিছিলে ইউটিউবৰ পৰা তুমি কি শিকিছা, বা আগতে মোৰ আনচাৰটো পালে চাগে, কৰোণা বায়ু সুধিছিলে একেটা কুৱেশ্যনকে।
আৰু নেক্সট কুৱেশ্যন হৈছে সুৰভি কছাৰী, এজনী কিন্তু মোৰ লগৰ হয়, তাই সুধিছে। সুৰভি কছাৰী সুধিছিলে, তোৰ বিয়াৰ কথা কেতিয়া ভাবিছ আৰু বিয়াখন আমি নাচিব পৰাকৈ পাতিবি আৰু সোনকালে বিয়াখনৰ কথা চিন্তা কৰ, তোক কইনা সাজত চাবলৈ মন গৈছে, পলাই নাযাবি আকৌ, গ'লেও মোক নোকোৱাকৈ গ'লে চাবি। আৰু তাই হয় মোৰ লগৰে হয় বাৰু, আৰু বিয়াখনৰ কথা মই নাভাবোঁ, ঘৰে ভাবিব, মানে ঘৰখনে ভাবিব, ডাঙৰে ডাঙৰে ভাবিব, মানে কথা পাতিব, তেতিয়াহে মই ভাবিবলৈ আৰম্ভ কৰিম, এতিয়া মই নাই ভবা। আৰু মই ভাবোঁ খুব সোনকালেই কইনা সাজত চাবলৈ পাবি, আৰু তই নাচিব পৰাকৈ নিশ্চয় পাতিব বিয়াখন, মই ভাবিছোঁ। আৰু তোৰ আনচাৰ পাই গ'লি, আৰু ভাবিছোঁ মোৰ আনচাৰখিনি পাই আপোনালোকে নিশ্চয় ভাল পালে। আৰু আজি ভিডিঅ'টো সামৰি দিওঁ, আৰু হয়তো কিছুমানৰ থাকি যাব পাৰে, থাকি গৈছে যদি আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব, আৰু যদি পাহৰি গৈছোঁ তেতিয়া মই পিছত আকৌ কৈ দিম। আজি ভিডিঅ'টো সামৰি দিওঁ ইমানতে, আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু ইমান ধুনীয়াকৈ মোক যে সকলোখিনি কুৱেশ্যন কৰিছে আৰু মই আনচাৰখিনি দিবলৈ পাই ভাল পাইছোঁ। আৰু এটা কথা কওঁ আপোনালোকক, যদি নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। আৰু ঠিক আছে, আৰু আজি ভিডিঅ'টো লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, শ্বেয়াৰ কৰি দিব যদি ভাল লাগে। ঠিক আছে, তেতিয়াহ'লে আজিলৈ বাই বাই।